বাক্সা জিলাৰ 11টা সমষ্টি আৰু ওদালগুৰি জিলাৰ 10টা সমষ্টিত এতিয়া ইলেকশ্যন হৈ আছে। এইটো কিমান কনফাৰ্ম মই নাজানো, মুঠতে শুক্লাই চেৰফাঙত এটা ভোট কেন্দ্ৰত বিজেপিয়ে ৰেগিং কৰিছে বুলি আমি শুনিছোঁ, কিন্তু সেইটো যদি ৰেগিঙে হয় তেতিয়াহ'লে সেইটো ৰিপল কৰিব লাগিব। আমি ৰিপল কাৰণে ক্লেইম কৰিম, সেইটো উপায় নাই। আৰু আমাৰ কেণ্ডিডেটে যিখিনি ৰিপৰ্ট দিছে সেইটো 100% বিজেপিয়ে ৰেগিং কৰিছে, তো যেন হওক সেইটো ৰিপল হ'ব লাগিব, আমি ডিমাণ্ড দিছোঁ। কি আশা কৰিছে? আমি বাক্সা আৰু ওদালগুৰি টোটেল মিলাই পেলাই আমি কমেও 16টা ছিট আমি পামে। ইয়াৰ পিছত আমাৰ কোকৰাঝাৰ আৰু চিৰাঙত 19টা ছিট আছে, ইয়াৰ ভিতৰত আমি 15টা পাম। 15 আৰু 16 31টা হৈ গ'ল, মুঠতে আমি 30টা থলত নাহে, 30টা থলত নাহে। চৰকাৰ আমি বনামে আৰু বিজেপিয়ে যিটো ৰেগিং কৰিছে সেইটো খুব অন্যায় হৈছে, সেইটো আমি ৰিপল ডিমাণ্ড কৰিম। ঠিক আছে, থেংক ইউ।